এতিয়া জলফাই জুইত পুৰি এয়া পিটিকা বনাব। এতিয়া ধনিয়া কাটি আছে, মই অনা পথাৰৰ পৰা পিঁয়াজ জলফাই ধনিয়া নিমখ জলকীয়া এতিয়া কুটি উলিয়াই ল'ব। তুমি নালাগে নলিয়া পিটিকি দিলে ওলাই এইবোৰ জলফাই পুৰা জলফাই পুৰা জলফাই ভাতৰ লগত খাম। ইয়াৰ পৰা আমি ভাতৰ লগত খাব পাৰিম পিটিকি। এইটো জলফাইটো পথাৰৰ পৰা এজাক গছ আছিলে, এই জলফাই গুটিটো উলিয়াব লাগিব। উলিয়াইছোঁ হ'ব দিয়া। এইয়া পিটিকি আছে, এই আমাৰ পিটিকি আছে, জলফাই পিঁয়াজ জলকীয়া নিমখ এসোপা মিক্স কৰিছে। খাব পাৰ, জলফাই ভাত লিয়া অকণমান ৰৈ ল'ম।